শুনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে। এতিয়া বাজিছে 10:30 আৰু আজি ব্লগটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আশা ৰাখিছোঁ ভাল পাব, যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিব আৰু লগতে নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি সানভিয়ে সোনকালে উঠিছে, মানে সোনকালে মানে 7:30 বজাত ন 7:00 বজাত উঠিছে। তাই মানে উঠে প্ৰায় 9:30-9:30 বজাত আজি সোনকালে উঠে। নিজে নিজে শুই গ'ল আকৌ, মই বিচনা ঠিক কৰাই নাই। সেইটো চেনেলৰ কাৰণে ভিডিঅ' এডিট কৰিলোঁ দিলোঁ আৰু এতিয়া ভাবিছোঁ কামবিলাক কৰোঁ, আপোনালোকক দেখুৱাম। আজি শনিবাৰ আৰু ঘৰত যাম। আচলতে বহুতেই কয় মই কথাখিনি স্পীডত কওঁ, কিন্তু সদায় মানে কথা কোৱাৰ পিছতহে মনত পৰে অকণমান লাহে লাহে ক'ব লাগে বুলি। আকৌ ঘূৰি ঘূৰি মানে স্পীডত আহিয়ে যায় কথাবিলাক। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক কি কি কৰোঁ দেখুৱাম দিনটোত। এই মাত্ৰ ফোন কৰিছে, ক'ভিডৰ দ্বিতীয়টো ভেকচিন মোৰ লোৱাই হোৱা নাই, তাকে ল'বলৈ যাওঁ। ৰণে আৰু চানভি ঘৰতে, চানভি শুই আছে, ৰণৰ লগত থাকিব, মই যাওঁ। ভাৰতীয় মানুহ আছে গতিকে চাব তাইক, মিষ্টাৰ নাই, কিবা এটা কামত গৈছে আহি পাব। ইমান দূৰলৈ গাড়ী চলাই যাই পোৱাই নাই, আজি প্ৰথম যাম, যাই লওঁ বাৰু, অকণমান ভয়ো লাগি আছে। বিবৰুৱা নহয় বিবৰুৱা হস্পিটেললৈকে যাম, আৰ্য কলেজত ভেকচিন দিব। দাদা বিবৰুৱাত কাম কৰে যিহেতুকে। ঠিক আছে, মই পাৰিলে দেখুৱাম, যদি বাৰু দেখুৱাম, নোৱাৰিলেতো নাই বাৰু। এতিয়া যাওঁ মই, ফাইনেলি আহি পালোঁ। এতিয়া যাম ভেকচিন ল'বলৈ, হাতত কাগজ লৈ আছোঁ। স্কুটিখন দাদাহঁতৰ হস্পিটেলতে থৈছিলোঁ, সেইখিনি ওচৰ হয় গতিকে খোজকাঢ়ি আহিলোঁ। এতিয়া ভেকচিনটো ল'ম। মোৰ কিন্তু বহুত ভয় লাগে ভেকচিন ল'বৰ কাৰণে, মানে বেজী ল'বৰ কাৰণে, তথাপিও যি কি নহওক ল'বতো লাগিবই। ইমান বেজী ভয় লাগে। এতিয়া আমাৰ ডাঙৰ ছোৱালী, এতিয়া আমি ডাঙৰ ঠিক আছে, চানভি আৰু মই অকলে আহিছোঁ। মই আহিলোঁ, মই স্কুটি চলাব পাৰোঁ, বাহাদুৰী দেখাই আহিছোঁ তোমালোকৰ ঘৰত, যাওঁ মই এতিয়া। মাত দিব আহিছে তোমালোকক, যাওঁ মই। বাই বাই, এনে অলপ ক'ত লগ পাওঁ ঘৰত, বাই বাই। ৰাস্তাতে বিশালখন পাম আৰু মই নুসোমাম এনেকুৱা হ'ব নোৱাৰে, সেইকাৰণে মই সোমালোঁ দুই এটা বস্তু লওঁ বুলি। আহি পালোঁ, এতিয়া গা ধুম। মাজতে বিশালত সোমালোঁ যে ভিডিঅ' কৰা নহ'ল। কি হ'ল, ইহঁতক ইমান ফোন কৰিছোঁ, ৰণকে আমাৰ ভাড়া ঘৰত থকা ছোৱালীজনীকে, কান্দি আছা তুমি, তাৰপিছত ফোন নধৰে, নাই বুলিও আধা ঘণ্টামান মানে ইটোৰ পিছত সেইটো, সেইটোৰ পিছত সেইটো ফোন কৰি আছোঁ, মিষ্টাৰক ফোন কৰিছোঁ, কোনো নধৰে। ইহঁতক এৰি থৈ গৈছোঁ, ইমান ভয় লাগিছে। আৰু তাৰপিছত ওচৰৰে ছোৱালী এজনীক ফোন কৰিলোঁ, তাইও বিজি, কিছু সময়ৰ পিছত তাইৰ ফোনটো লাগিল। আৰু তেতিয়াহে তাই ক'লে যে গোটেইবিলাক চব তলত আছে, সেইকাৰণে ফোন বাজি থকা কোনো শুনা নাই। সেইকাৰণে আৰু ভিডিঅ' চিডিঅ' নকৰোঁ, জল্দি জল্দি গুচি আহিলোঁ। তাইক ফোন কৰোঁতে মই কান্দি কাটি একদম ভয় লাগিছে যে, সেইকাৰণে। ঠিক আছে, মই গা ধুওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। ভাবিছিলোঁ এতিয়া ঘৰত যাম, কিন্তু কালি যিহেতুকে সানভিৰ বাৰ্থডে, সেইকাৰণে কেকৰ এইখিনি পেটাৰটো বনাই ল'লোঁ। ঘৰত কিবা যোগাৰ নাথাকিব পাৰে, সেইকাৰণে লৈ ল'লোঁ। ঘৰত কিন্তু বনাম কেকখিনি, এতিয়া এইখিনি ৰেডি কৰি ল'লোঁ, যাবলৈ ৰেডি। এইফালে সানভিয়ে পিন্ধিছে, এইমাত্ৰ মই বিশালৰ পৰা অনা চোলাটো। মামা কেনেকুৱা লাগিছে সোধা। কেকটো এটা কেক প্ৰায় হও হও অৱস্থা, চেক কৰি চাওঁ বাৰু। ৱাও, কি তুমি খাবা? আমাৰ সানভি কেৱল কেক খাওঁ কেক খাওঁ কৰি আছে, আৰু অকণমান সময় লাগিব, 5 মিনিট। দু কেকো হ'ল, দুইটা কেকে হৈ গ'ল। কালি আইচিং কৰিম, কালি সানভিৰ বাৰ্থডে। এতিয়া 11:00 বাজিছে, আমি এতিয়া কওঁ, লগতে আপোনালোকৰ লগত আজিৰ ব্লগ তেনেকুৱাকৈ সামৰণি মাৰিলোঁ।
आशा राखी भल पाले जो भल पाले सदा कर लाइक कर शेयर कर और नतुन हमें चेनेल सबसक्राइब कर। धन्यवाद, पुनः लग पा नतुन एक्टर भिडिओ।